নমো নম শ্ৰীমদ ভগৱদীতামৃত আজি শ্ৰীমদ ভগৱদীতাৰ সংখ্য যোগ নামৰ দ্বিতীয় অধ্যায়ৰ একাদশ সংখ্যক শ্লোক শ্লোকভাখীৰ বক্তা হৈছে ভগৱান শ্ৰীকৃষ্ণ শ্লোকভাখী হৈছে এনেধৰণৰ শ্ৰীভগৱান উপাস অশ্যানন্দম প্ৰজ্ঞাবাদাংশ ভাচছে গতা চুন গতা শুংচ নানু চৌচন্তি পণ্ডিতা অৰ্থাৎ পৰমেশ্বৰ ভগৱানে ক'লে একে সময়তে তুমি জ্ঞানগৰ্ভৰ কথাবিলাকো কৈছা আৰু যিবিলাকৰ বাবে শোকো কৰিব নালাগে সেইবিলাকৰ বাবে শোকো কৰিছা যিসকল পণ্ডিত সেইসকলে মৃতসকলৰ বাবেও শোক নকৰে আৰু জীৱিতসকলৰ বাবেও শোক নকৰে অৰ্থাৎ কুৰুক্ষেত্ৰ মহাসমৰত পূৰ্বৱৰ্তী শ্লোকক্ৰমে যেতিয়া অৰ্জুনে আত্মীয় কুটুম্বক দেখি শকত বিফল হৈ পৰিছিল আৰু নিজকে আধ্যাত্মিক গুৰু শ্ৰীকৃষ্ণৰ ওপৰত সমৰ্পণ কৰিছিল তেতিয়া সেই প্ৰসংগত ভগৱান শ্ৰীকৃষ্ণই নিজৰ শিষ্যস্বৰূপ সষা অৰ্জুনৰ প্ৰতি উক্ত শ্লোকৰ অৱতাৰণা কৰিছে ইয়াতে ভগৱান শ্ৰীকৃষ্ণই নিজৰ শিষ্যক আওপকীয়াকৈ মূৰ্খৰ দৰে অপমান কৰাৰ দৰেও কৰিছে যে মূৰ্খ বুলিও কৈছে যে তুমি জ্ঞান গৰ্ভৰ কথাও কৈছে আৰু মূৰ্খৰ দৰে অৱতাৰণা কৰিছে কিয়নো জ্ঞানী পুৰুষে যিগৰাকী প্ৰকৃত জ্ঞানী পুৰুষ তেওঁ এই পাৰ্থিৱ শৰীৰ আৰু আত্মা আৰু দেহটোৰ মাজত ভিন্নতা বুজি পায় আৰু তেওঁ এই বস্তুক লৈ বিষয়বস্তুক লৈ শোক নকৰে কিয়নো পাৰ্থিৱ শৰীৰ আৰু চৈতন্য বস্তুৰ প্ৰতি যি মহ সেই মহ ত্যাগ কৰি যি ব্যক্তিয়ে আত্মাৰ স্বৰূপ বুজি পায় কাৰণ তেওঁ জানে যে এই পাৰ্থিৱ শৰীৰটো হৈছে বিনাশীল কিয়নো আজিয়েই নহওক বা কাইলৈ হওক এই শৰীৰটোৰ বিনা হ'বই কিন্তু তাতকৈও ওপৰত যি শৰীৰটোত ধাৰণ কৰি থকা যি আত্মা সেই আত্মাই হৈছে পৰম শ্ৰেষ্ঠ এই আত্মাৰ স্বৰূপ যিয়ে উপলব্ধি কৰে তেওঁ এই পাৰ্থিৱ শৰীৰটোক লৈ বা পাৰ্থিৱ সুখ বা অন্য অন্য কাৰণক লৈ তেওঁ দুখ নকৰে কিন্তু তুমি প্ৰকৃত জ্ঞানী পঢ়োঁ যিজনে এই কথা প্ৰতিটো বস্তুৱে উপলব্ধি কৰিব পাৰিছা কিন্তু উপলব্ধি কৰিও তুমি শোকত বিফল হৈ পৰিছা তোমাৰ পক্ষে এইটো শোভা নাপায় ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক কৈছে তুমি আত্মা আৰু শৰীৰৰ ভিন্নতাৰ বিষয়ে জানা কিয়নো আত্মা হৈছে স্থায়ী কিন্তু এই আমাৰ শৰীৰটো হৈছে অস্থায়ী সেয়ে তুমি এই বিষয়ে লৈ এই বিষয় বাসনাক লৈ শোক কৰি লাভ নাই কাৰণ তোমাৰ শ্ৰেয়জ কৰ্ম হৈছে তুমি যুদ্ধ কৰা সেয়ে তুমি এই যুদ্ধত ব্ৰতী হোৱা এই বিষয়ক কোৱাৰ প্ৰসংগতে উক্ত শ্লোক ভাকি ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনৰ প্ৰতি অৱতাৰণা কৰিছিল ধন্যবাদ